দেউতা করবিয়াত দুই কন্যার নৃত্য। শহুরেকর হইতে ন-কইনার নাচ। অভিনেতা ফারহান আখতারর দ্বিতীয় বিবাহ। সোশিয়াল মিডিয়াত শুভেচ্ছা দিলে প্রথমা পত্নীয়ে। তেওঁলোকৰ বাবে গতানুগতিক, স্বাভাৱিক বা সাধাৰণ এখন বিয়া। প্ৰথমা পত্নীৰ সৈতে বিচ্ছেদৰ পিছত পুনৰ বিবাহত বহিল অভিনেতা গায়ক ফারহান আখতাৰ। বলিউড প্ৰেমীৰ বাবে এটা নতুন খবৰ। আন বহুকেইজন অভিনেতা অভিনেত্ৰীৰ দৰে বিচ্ছেদৰ পিছত পুনৰ বিবাহ হোৱাটো এহাল দম্পতীৰ বাবে বা সকলোৰে বাবে তেনেই সাধাৰণ। পিতৃ ফারহানৰ বিয়াৰ অনুষ্ঠানত মন খুলি নাছিলে তেওঁৰ দুই কন্যাই। মডেল অভিনেত্ৰী শিৱানী দণ্ডেকাৰৰ সৈতে প্ৰায় 4 বছৰীয়া প্ৰেমৰ সম্পৰ্কৰ পিছত বিয়াত বহিল ফারহান আখতাৰ। 2000 চনত নিজতকৈ 7 বছৰৰ ডাঙৰ অধুনা ভৱানীৰ সৈতে বিবাহ কৰিছিল ফারহান আখতাৰে। ব্ৰিটিছ ইণ্ডিয়ান হেয়াৰ ষ্টাইলিষ্ট অধুনা আৰু ফারহানৰ আছে দুই কন্যা সন্তান। 2017 চনত দুয়োৰে বিবাহ বিচ্ছেদ হোৱাৰ পিছতে দুয়ো অন্য সম্পৰ্কত আবদ্ধ হয় আৰু যোৱা 19 ফেব্ৰুৱাৰীত বিবাহ পাশত আবদ্ধ হয় ফারহান শিৱানী। প্ৰাক্তন স্বামীৰ বিবাহত অধুনায়ো দিলে শুভেচ্ছা আৰু কলে ফারহান শিৱানীয়ে জীৱনৰ নতুন অধ্যায় আৰম্ভ কৰিছে। সকলোৰে জীৱন সংগী নিৰ্বাচন কৰাৰ অধিকাৰ আছে আৰু তেওঁলোক দুয়োকে একেলগে সুন্দৰ লাগিছে। ফারহানৰ পিতৃ জাভেদ আখতাৰ আৰু বোৱাৰী শিৱানীক দেখা গ'ল একেলগে নৃত্য কৰি থকা। স্বাভাৱিকতে বলিউডৰ বাবে এইখন বিয়া এখন স্বাভাৱিক বিবাহ। কিন্তু এনে বিয়া বা সম্পৰ্ক কেৱল বলিউডৰ বাবেহে সম্ভৱ নেকি? 47 বছৰ বয়সত হয়তো কোনো অসমীয়া যুৱকে বিয়াত নবহে। তাতে এবাৰ বিচ্ছেদৰ পিছত পূৰ্বৰ পত্নীৰ শুভেচ্ছা, শহুৰ ন-কইনাৰ নাচোন, দুই কন্যাৰ নৃত্য, এইসমূহ হয়তো কেৱল বলিউডতহে সম্ভৱ। কাৰণ অসম এতিয়াও বান্ধোনেৰে বন্ধা। অসমৰ ৰীতি নীতি, পৰম্পৰা বা সামাজিক ব্যৱস্থা এতিয়াও হয়তো ইমান উচ্চ মানদণ্ডৰ বা আধুনিক হৈ উঠা নাই যে দুই একৰ বাহিৰে কোনোৱে অন্য ধৰ্মটো বাদেই এনে জটিল বিবাহ বান্ধোনত আবদ্ধ হোৱাৰ দুঃসাহস কৰিব। তথাপিও বিবাহ দুই আত্মাৰ মিলনহে। সেয়া আশে পাশে থকা কোনো ব্যক্তি বা পৰিয়ালৰ ওপৰত নিশ্চয়কৈ নিৰ্ভৰ নকৰে। সকলোৰে বাবে স্বাভাৱিক হওক বিবাহ বা সম্পৰ্ক। সকলোৱে স্বাভাৱিকভাৱে আঁকোৱালি লওক সকলো সম্পৰ্কক। অসমত সেই স্বাভাৱিক অৱস্থা কেতিয়া হ'ব বা সকলো সম্পৰ্কই সমানেই গুৰুত্ব লাভ কৰিব, সেয়া সময়তহে নিশ্চয় পৰিলক্ষিত হ'ব। নিউজ ডেস্ক, TNL News.